সর্বানন্দই তেওঁ নিজৰ মুখ্যমন্ত্ৰী চকীখনে বচাব নোৱাৰিলে, আৰু জাতিক কি বচাব? লুৰিণ জ্যোতিয়ে কৈছে, সকলোকে নমস্কাৰ জনাই মোৰ নীতি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আচলতে কথাটো চিৰ সত্য, সৰ্বানন্দ সোণোৱালক অসমীয়া মানুহে ইমান ভাল পায়, অসমীয়াসকলে খিলঞ্জীয়া অসমীয়া ইমান ভাল পায়, আৰু ভাল পাই পিনে ৰাইজে তেখেতক ভোট দি জয়যুক্ত কৰিছিল আৰু সেই আসনখনো যোগ্য কৰি তুলিছিল। কিন্তু সেই আসনখনে তেওঁ বচাব নোৱাৰিলে, আৰু জাতিক কি বচাব কওকচোন? জাতিৰ স্বাভিমান, জাতিৰ কথা মনৰ কথা কি বুজিব? অসমীয়া জাতিয়ে অসমীয়া মানুহৰ মৰমবোৰ তেওঁ ভৰিৰে মোহাৰি তেওঁ গুচি গৈছে। অসমীয়া জাতিৰ মনৰ কথা বুজি নাপালে আজি লুৰিণ জ্যোতি বক্তব্য দিছে বা মন্তব্য দিছে। লুৰিণ জ্যোতি যিখিনি কথা কৈছে সঁচা কথা, আৰু লুৰিণ জ্যোতি হৈছে যুঁজাৰু, তেওঁ এজন যুঁজাৰু ব্যক্তি। লুৰিণ জ্যোতি সিদিনা মই কোৱা শুনিছোঁ যে এজন এগৰাকী মাতৃয়ে যেতিয়া ডাঙৰজন সন্তান বিপথে যায়, তেতিয়া সৰুজন সন্তানে নিজৰ আদৰ্শক নেওচি হ'লেও মানে সেই জাতিটোক বচাবলৈ হ'লে জাতিৰ স্বাৰ্থত আগবাঢ়ি আহে। গতিকে মোৰ ক্ষেত্ৰতো তেনেকুৱা আছে, লুৰিণ জ্যোতিয়ে কোৱা শুনিছোঁ। আচলতে লুৰিণ জ্যোতি জাতিৰ হকে যুঁজাৰু এজন ব্যক্তি, সংগ্ৰামী নেতা বুলিও ক'ব লাগিব। সেইকাৰণে লুৰিণ জ্যোতি চেলুত, আৰু মোৰ বিশ্বাস, দৃঢ় বিশ্বাস লুৰিণ জ্যোতি এইবাৰ জিতিবই। আৰু এইপিনে দেখিছে আপোনালোকে গৌৰৱ গগৈ, গৌৰৱ গগৈ যিফালে যায় সিফালে বিপুল জনতা, গৌৰৱ গগৈ যিফালে যায় সিফালে বিপুল জনতা, বিপুল সমাৰোহ, মানুহৰ ইমান মৰম। সেই চাহ বাগানত যোৱা দেখিছোঁ, চাহ বাগান এৰিয়াত ইমান মানুহে মৰম দিছে, তেওঁ সঁচাকৈ আচৰিত ধৰণৰ বহুত মৰম পাইছে গৌৰৱ গগৈ। আচলতে গৌৰৱ গগৈৰ গা যোৰহাটবাসী বা সমগ্ৰ অসমবাসীৰ আশীৰ্বাদ আছে বুলি তেওঁ নিজেও কৈছে, আৰু তেওঁ বিশ্বাস যিহেতুকে তেওঁৰ প্ৰয়াত দেউতা বৰ্তমান তেওঁৰ লগত নাই, তেওঁক আশীৰ্বাদ দিবলৈ তেওঁৰ দেউতা নাই, প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ তেওঁৰ লগত নাই, আৰু সেয়েহে তেওঁ আশা কৰিছে যে অসমৰ ৰাইজে, ৰাইজ এতিয়া তেওঁৰ অভিভাৱক, আৰু ৰাইজে তেওঁক আশীৰ্বাদ দিব, আৰু আশীৰ্বাদ পাইছেও যোৰহাটত জিকিব বুলি এতিয়া বিশ্বাসে হৈছে। যোৰহাটত ইমান মানুহে মৰম দিছে, আচৰিত ধৰণৰ মৰম, হয়তো এনেকুৱা আমি কেতিয়াও দেখা নাছিলোঁ, এনেকুৱা ৰেলী দেখা নাছিলোঁ, এনেকুৱা মানুহ দেখা নাছিলোঁ যোৰহাটত এতিয়া বৰ্তমান গৌৰৱ গগৈৰ লগত যিখিনি মানুহ দেখিছোঁ আমি। এতিয়া আজি অলপ আগত মই দেখিলোঁ যে কমলাবাৰী গৈছে, মাজুলী কমলাবাৰী ফেৰীঘাটত গৈছে, তাতে ফেৰীঘাটত এনেকুৱা মানুহ, এনেকুৱা মানুহে তেওঁক মৰম দিছে, এনেকৈ গামোচা পিন্ধাইছে, বিপুল মানুহ, একদম কিমান কম, আৰু জনগণে জনগণ, জনগণে জনগণ, আৰু জনগণৰ ইমান মৰম পাইছে। সেয়েহে গৌৰৱ গগৈ কৈছে যে মানুহৰ ইমান মৰম, আশীৰ্বাদ পাইছোঁ, ইয়াতকৈ আৰু ডাঙৰ বস্তু একো হ'ব নোৱাৰে বুলি গৌৰৱ গগৈ নিজে কৈছে। আচলতে গৌৰৱ গগৈৰ এই মৰম আৰু আশীৰ্বাদ, এই আশীৰ্বাদত তেওঁ জিতিবই। সিদিনা পীযুষ হাজৰিকাই এটা কথা কোৱা শুনিছোঁ যে গৌৰৱ গগৈ নিজৰ খুৰাককে পাহৰি গৈছে, আজি তেওঁ ইলেকশ্যন খেলিব আহিছে, নিৰ্বাচন খেলিব আহিছে। কিন্তু এতিয়া খুৰাকে যোৱাকালি এটা মন্তব্য দিছে যে সেইবিলাক আমাৰ ঘৰুৱা কথা, গৌৰৱ গগৈ মোৰ ভতিজা ল'ৰা, মোৰ এখন হাত গৌৰৱ গগৈৰ মাথাৰ ওপৰত আছে, মোৰ গৌৰৱ গগৈ মোৰ ভতিজা, তেওঁ সদায় জয়ী হ'ব বুলি মোৰ বিশ্বাস। আৰু বহুত মানুহে হেনো তেওঁক ফোন কৰিও কয় যে গৌৰৱ গগৈৰ হকে সকলে খাটি আছে, আৰু গৌৰৱ গগৈ জিতিবই বা জিতাবই লাগিব, এনেকুৱা বহুত কথা কৈছে। গতিকে পীযুষ হাজৰিকা উভতি ধৰিলে সেই খুৰাকজনে, গতিকে বহু ধৰণৰ কথা আমি শুনি আছোঁ। ইপিনে গমে পায় অখিল গগৈ বহুত লাগি আছে, বহুত কষ্ট কৰিছে। অখিল গগৈ কৈছে তপন গগৈ হেনো এজন শিশু, তপন গগৈ হিন্দী ক'ব জানে নে ইংলিছ ক'ব জানে? তপন গগৈ একোৱেই নাজানে, গতিকে যজ্ঞবান ব্যক্তি হ'লে, প্ৰাৰ্থী হ'লে নিশ্চয় গৌৰৱ গগৈ, গতিকে গৌৰৱ গগৈ যিকোনো প্ৰকাৰে জিতিব, অসমৰ ৰাইজে বুজি পাইছে গৌৰৱ গগৈ জিতাবই, এইখিনি মোৰ বিশ্বাস আছে। ইপিনে পীযুষ হাজৰিকা কৈ থাকে যে অখিল গগৈ দুজনকৈ গগৈক ফচালে, এজনক দিলে ডিব্ৰুগড়ত আৰু এজনক দিলে যোৰহাটত, আৰু এই দুই জেগাতে আমাৰ বিজেপিয়ে জিতিব, বিপুল ভোটত জিতিব। এইটো কথা তেওঁ ইমান ডাঠি কেনেকৈ ক'ব পাৰিলে? বিপুল ভোটত জিতিব, গৌৰৱ গগৈ কৈছে আমিও জিতিম, অখিল গগৈ কৈছে আমিও জিতিম, গতিকে সকলোৱে জিতিম বুলি কৈছে। গতিকে আমাৰ এটা ৰাইজৰ এইখিনি বিশ্বাস আছে, বা ৰাইজ আমি দেখি পেলাই গম পাইছোঁ যে গৌৰৱ গগৈ আৰু লুৰিণ জ্যোতি জিতিবই ফাইনেল, গতিকে জিতক আমি সেইটোৱে বিচাৰোঁ। কাৰণ পৰিৱৰ্তন বিচাৰিছিলোঁ, এটা সময়ত পৰিৱৰ্তন আনিলে, আমাক বিজেপি চৰকাৰখনে বহুত পৰিৱৰ্তন দিলে, এতিয়া আমাক পৰিৱৰ্তন নালাগে, এতিয়া আমাক ন্যায় এইবিলাক লাগে, ন্যায় বিচাৰ, আৰু ৰাইজৰ মাজত আমি ৰাইজে ভালদৰে থাকিব বিচাৰোঁ, ৰাইজ আমি নিৰাপত্তা বিচাৰোঁ, ৰাইজে আমি বহুত কিবা বিচাৰোঁ, যিখিনি বিচাৰোঁ সেইখিনি যদি আমি গৌৰৱ গগৈৰ পৰা পাওঁ বা এইখন নতুন চৰকাৰখনৰ পৰা পাওঁ, সেইটোৱে আশা কৰোঁ। গতিকে বিজেপি চৰকাৰ গ' বেক। এতিয়া আমাৰ উত্তৰ দিয়া সময়, সেই জোনমণিক যেনেকৈ ন্যায় নিদিলে, গতিকে সেনেকুৱা ন্যায় নিদিয়া চৰকাৰ আমাক নালাগে। কালি হয়তো আৰু এইখন অসমত আৰু বিভিন্ন ঘটনা ঘটিব পাৰে, সকলোতো ন্যায় নাপাব পাৰে, গতিকে সেই ন্যায় নোপোৱা চৰকাৰখন আমাক নালাগে, ন্যায় দিব লগা এখন চৰকাৰ লাগে আমাক। গতিকে সেয়েহে এইখিনি মোৰ ক'বলগীয়া আছিল, এইখিনি কৈ আজি মই ভিডিঅ'টো সামৰিছোঁ। আজিলৈ বাই বাই।